কিছুমান বস্তু মানুহ বুলি নকওঁ, কিছুমান বস্তু দূৰৰ পৰা ভাল লাগে, মানে নজনাকৈ ভাল লাগে, জানি লোৱাৰ পাছত বা চুই দিয়াৰ পাছত বা ওচৰ গৈ পোৱাৰ পাছত বা নিজৰ হৈ লোৱাৰ পাছত সেই আগৰ ফিলিংটো হেৰাই যায়। সো কিছুমান বস্তু আমি দূৰত ৰখাই ভাল, দূৰৰ পৰা এডমায়াৰ কৰাটো মই ভাবোঁ এইটো কথা।